মই এইটো ভিডিঅ' বনাইছো বাইদেউ, আপুনি বেয়া নাপাব। মই কেইদিন আগতে সকলো ভাই ভাই থাকিব লাগে। কি কৈছে যদিও কথাটো শুনিবলৈ অলপ বেয়া লাগে, কিন্তু কথাটো সঁচা। তেখেতে মাহীয়ে কি কৈছে মানে, আমাৰ এতিয়া গৰীব মানুহ মৰি আছে না, ইমান চাউলৰ দাম, দালিৰ দাম, বজাৰ নচলে, আজি অমুক, কালি কৰোণা, কালি ফৰোণা, লৰোণা হৈয়ে থাকে। নাই, মই এইটো ভিডিঅ' বনাইছো বাইদেউ, আপুনি বেয়া নাপাব। মই কেইদিন আগতে এই কেইদিন আগতে যোৱা কেইদিন আগতে মই ভিডিঅ' বনাইছো, আমাৰ গাঁৱত গেছৰ দাম 1150 টকা, দালিৰ দাম 100 টকা, দালি, তাৰপিছত আপোনাৰ চব্জি 60-70 টকা, তলত কোনো চব্জি নাই। কি সহায় কৰিছে? একো সহায় কৰা নাই, কৰা নাই ন, একো কৰা নাই, কিবা খালি ধনী মানুহৰে পইচা, আমাৰতো নাই, একো নাই, আমি এনেকৈ ঘৰৰ লকডাউনত 1 টকা এৰা নাই, এৰা নাই ন। হেমন্ত কি কৰিছে? 100 চাউল চৌল বিনামূল্য দিয়া শুনা পালো, আপোনাৰ ঘৰ কত নে বৰপেটা নেকি? মোৰ ঘৰ এতে লাখটুকীয়াতে জন্ম, মোৰ মাৰ ঘৰ উত্তৰ গুৱাহাটীত, মোৰ মায়ে বিধৱা দিদি, এটা বিধৱা পেঞ্চন পোৱা নাই, এটা ঘৰ পোৱা নাই, যাৰ আছে সিয়ে পাই আছে, পাই আছে ন, পাই আছে। আৰু আপুনি ইয়াত কি কৰে নে? বাইদেউৰ মনৰ দুখখিনি বাইদেউ ক'লে, এইখিনি যদিও বাইদেউ নুশুনিবলৈ কলোৱা লাগিলে, কিন্তু সঁচা। আমাৰ মাৰ গাঁৱত ভাঙুচুবা জ্বলা বাবুনি গাঁও বুলি কয়, তাতে যাৰ ঘৰ আছে সি এটা মানুহে 20টা ঘৰ পাই আছে, পাই আছে। আমাৰ মাই বিধৱাতে এটা বিধৱা পেঞ্চন পোৱা নাই, এটা ভাঙা ঘৰ তুফানত ভাঙি উৰাই লৈ গৈছে, ঘৰ পোৱা নাই, কি দিছে একো দিয়া নাই। হেমন্ত চাওক, ঠিকে কৈছে, এখন বাইদেউৰ দোকানখন স্বস্তিকা গাৰ্মেণ্ট, মই এড্ৰেছটো দিয়ক, এড্ৰেছ কিয় ক'ব লাগে, বিনা এড্ৰেছত কোৱা না কথা নাই, ইয়াতে বাইদেউৰ দোকানখনত আপোনালোক আহিব, অলপ চেলটো বঢ়াই দিয়ক বাইদেউ, আৰু বাইদেউৰ দিয়ে মানে কিবা, আৰু চৰকাৰৰ মহোদয়লৈ মই অনুৰোধ কৰিছো, কাৰণ নিউজে ৰিপৰ্টাৰসকলে এইবোৰ নিউজ নকৰে, কাৰণ এইবিলাকৰ টিআৰপি নাপায়, কত হিন্দু কত মুছলমান, এইবোৰ লৈ মানে হিন্দু মুছলিম সব ভাই ভাই থাকিব, সকলো ভাই ভাই মহব্বতত থাকিব লাগে, হিন্দু মুছলিম হিন্দু লড়া, মই মুছলিম লড়া, মাহীয়ে যিখিনি কৈছে ন একেবাৰে সঁচা, বহুত দুখত আছে মাহী, আজি মই একো কৰিব পৰা নোৱাৰো, কাৰণ মোৰো ইমান সামৰ্থ্য নাই, জাষ্ট আপোনাৰ ভিডিঅ' কৰি দিছো, বস্তুৰ ইমান দাম মানে মৰি মৰি যাই থাকিবলগীয়া হৈছে, এইটো অকল আপোনাৰ প্ৰব্লেম নহয় মাহী, এইটো মোৰো প্ৰব্লেম, এইটো মধ্যবিত্ত যিমান মানুহ আছে মধ্যবিত্ত সকলোৰে প্ৰব্লেম, এইটো সৰু এখন ফুটপাথত পাণ দোকান দি জীৱিকা নিৰ্বাহ কৰি আছে, কোনে মালিকে কিমান কথা শুনাব, শুনাব কি নাই, লকডাউনতো ভাড়া 1 মাহৰো এৰা নাই, এৰা নাই, হে কি সহায় পাইছে, আমি একো সহায় পোৱা নাই, বিজেপি চৰকাৰে পৰিৱৰ্তন শব্দটো শুনিবলে ভাল, আচলতে জুবিন দা কৈছিলে জানে আপোনালোকে, আচলতে কি মই বাকী নকওঁ, বিক্ৰী হৈ গৈছে, আৰু এটা কি নাম যে অখিল গগৈ কেইদিনমান একদম উৎপাত কৰিল, তাৰ ভিতৰত এখন চব চুপ, চব চুপচাপ হৈ গ'ল, কি কৰিব বাইদেউ, আৰু আমাৰ এই দিন বেয়া চলি আছে, আৰু অলপ কেইদিন পিছত ভাল হ'ব, এইটো আশাৰে, এইটো আশা লৈ দাম কমাই দিব দে, এইটো আশা লৈ ন, এইটো আশা লৈ জীয়াই থাকক, ভাল হ'ব, বস্তুৰ দাম কিমান কম, কিমান ভিডিঅ' বনাম, কিমান দলখণ্ড আছে, আৰু চৰকাৰে যদি নকমে আমি কি কৰিব পাৰিম, এতিয়া মোৰ মোবাইলৰ এই ল'ম এইখন ইয়াতে, এতিয়া আপোনাৰ দোকানখনৰ অলপ এড্ৰেছটো দি দিওঁ, আপোনালোক আহিব তোৰ দোকানৰ অলপ চেলটো বঢ়াই দিব, পাণ চান, পাণ তামোল বিক্ৰী কৰে নেকি, পাণ তামোল চিগাৰেট বিড়ি সব আ যা, সকলো ন, সকলো বিক্ৰী কৰে, ই কোন হোটেল চিটি পাৰ্কৰ ওচৰত বাইদেউৰ সৰু পাণ দোকান এখন আছে, আপোনালোক আহিব দেই, বাইদেউক ফ্ৰী পাৰ্মিশ্যন কৰি দিছো, মাহীক, আপোনালোকে মোৰ মাহী, আপোনালোকে আহি অলপ ই কৰিব,
কারণ আমার নিচিনা মধ্যবিত্ত মানুষ মরে মরে যাই আছো, আপনার অল্প সহায় করো, হয় না? আপনার পয়সা দিয়ে সহায় করবে না, আমার পর বস্তু কিনক, আপনাক হাত জোর করে কইছো আপনি বস্তুর দামটো একদম কমাই দিয়ক, হইছে না? হয় নহলে নহলে আমার নিচা মানুষ মরব লাগবে, মরব লাগবে। ঠিক আছে, এটা মোর এখন দোকান কার আপনার নাকি? এটা এই লমেটো লোক রব আপনার লড়ার নাকি? ও তাহলে তো টেনশনই নাই, দিয়ক লড়ার মা না হলো লড়ার নিচনা তো। আচ্ছা আচ্ছা আচ্ছা, ঠিক আছে ঠিক ঠিক নহ, ঠিক আছে এটা মই কাবার লম ভাই। এটা দোকানৰ পৰা কিবা এটা খাও ন ভাই, তামোল এখন দিয়ক আগতে, প্ৰথম তামোলখন কেনেকুৱা টেষ্টটো কেনেকুৱা চাই লো আৰু। বাইদেউ ন ওচৰে মাহী হয়, মোৰ মাৰ বয়সীয়া বাইদেউ, বাইদেউ নকবি মা কবি, মা বুলি ক'লে ভুল নহব ন? ইমান চুন দি আছে, মৰি যাম নেকি মই? মাই অলপ পান দিব নেকি? তামোল খাব নাই মই, সৰু পোৱালি তামোল নাখা, সৰু পোৱালি পান খাই নেকি তোৰ? ঠিক আছে, ভাল লাগে তামোল খাইছো। আৰু কি কি আছে দোকানত? পইচা নাই, মানুহ খাব পাৰা নাই। আচ্ছা লাহে লাহে হ'ব, আল্লাহে দিব আপোনাক, আৰু একো নালাগে, মই মই কেমেৰা অফ কৰি কৈ আছো কি লাগে। তামোল খাই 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 গুৱাহাটী ফেঞ্চি বজাৰৰ পৰা ওলাই আছো, আৰু এটা ডাঙৰ ভুল কৰি ল'লো মই, কি কৰিলোঁ আপোনালোকক জানা, মানে মই জুচতে ভিডিঅ' বনোৱাৰ জুচতে কি কৰিলোঁ, মোৰ মোবাইল চোবাইল বনাই ইয়াতে মোবাইলটো দোকানত পইচা দি মোবাইলটো দোকানত ৰাখি আহি গ'লোঁ ডাইৰেক্ট, এই তামোল লাগি গ'ল মোক, এতিয়া টেনশ্যন হৈ আছে, মোবাইলটো আনিব গৈ আছোঁ, মোবাইলটো পেলাই আহি গ'লোঁ ভাই, এটা টেনশ্যন হৈ আছোঁ, যদি মোবাইলটো নাপাওঁ আৰু মৰিব লাগিব আৰু। কোনখন ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় অসম।